নমস্কাৰ কি খবৰ আপোনালোকৰ বা কি খবৰ তোমালোকৰ I hope all of you are doing good okay মোৰ নাম Izaaz Ahmed sir কেবাদিনো লগ পোৱা নাছিলো তোমালোকক আৰু আজি পুনৰবাৰ মই তোমালোকৰ সন্মুখত Assam CNA analysis লৈ উপস্থিত হৈছোহি বিগত 7টা দিনত বা বিগত সপ্তাহত যোনবিলাক ইম্পৰ্টেন্ট নিউজ অসমৰ প্ৰেক্ষাপটৰ পৰা যোনবিলাক ইম্পৰ্টেন্ট নিউজ the most important news from the perspective of Assam হে তাৰে মাজৰ যোনবিলাক আটাইতকৈ লাগতিয়াল নিউজ যোনবিলাক নিউজৰ পৰা আগন্তুক পৰীক্ষাত প্ৰশ্ন সোধাৰ পূৰ্ণ সম্ভাৱনা আছে হেবিলাক লৈ মই আপোনালোকৰ সন্মুখত আজি উপস্থিত হৈছোহি আজি আমি মেইনলি 4টা টপিকছৰ ওপৰত বিতংভাৱে ডিসকাস কৰিম আমি এনালাইসিস কৰিম ফাৰ্স্ট টপিকটো হৈছে আন্ডাৰগ্ৰাউণ্ড ৰেল প্ৰজেক্ট সেকেন্ড টপিকটো হৈছে ডিসকভাৰী অফ দি Assamese Spiny Ant থাৰ্ড টু হৈছে ইনাগুৰেশ্যন অফ মাদাৰ এণ্ড চাইল্ড হস্পিটেল ওকে গুৱাহাটীত ইনাগুৰেশ্যন হৈছে আৰু কি ফাইনান্সিয়েল এণ্ড এডমিনিষ্ট্ৰেটিভ এনাউন্সমেন্টছ কিছুমান সিএমএ কৰিছিল যোৱা কি বুলি কয় আমাৰ যে অলপতে চিলাৰাই দিবস হৈ গৈছে হেদিনাখন সো এই 4টা হৈছে আমাৰ মেইন টপিক আৰু এই টপিকছ কেইটাৰ ওপৰত আমি আজি ধুনিয়াকৈ মানে এনালাইজ কৰিবলৈ চেষ্টা কৰিম ওকে সো আপোনালোকে ভিডিওটো একেবাৰে শেষলৈকে চাওক আৰু যিমান পাৰে ভিডিওটো শেয়াৰ কৰক যদি ভিডিওটো ভাল পায় আপোনালোকে আমাৰ এনালাইসিস যদি ভাল পায় তেনেহলে কাইন্ডলি শেয়াৰ কৰিব ওকে সো আহক তেন্তে আজিৰ এনালাইসিসটো আমি আৰম্ভ কৰো সো এনালাইসিসটো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক জনাব বিচাৰো যে আমাৰ APSC UPSC ফাউন্ডেশন ব্যাচ যোনটো GS ফাউন্ডেশন ব্যাচ তাৰ বাবে আমাৰ এডমিশনছ চলি আছে আৰু যদি আপোনালোকে যদি ইচ্ছা কৰে কাৰণ চাওক আমাৰ যোনটো GS ফাউন্ডেশন ব্যাচ এটো অলপ ইউনিক হয় ইউনিক ইন দা সেন্স আমি এই ফাউন্ডেশন ব্যাচৰ আন্ডাৰত কেবাটাও মানে বেনিফিটস দিও ওকে যোনবিলাক ৰেগুলাৰ ক্লাছৰুমছ বিলাক হেবিলাক তো চলে okay amar ji hokal faculty members ase apnaloke yat all our faculty members are very distinguished members and we all are experts in our own individual fields subject expertise or kothai kok ba beleg ami keneke mentorship provide koribo lage one to one contact okay keneka apnalokok exam ole ba exam or babe toyar koribo lage okay exam ot keneke safalota apnaloke pabo he gutei khini bostu ami so exam ot je manu ejon goi safal hoy ba aspirant ejon goi je safal hoy তেখেতৰ ট্ৰেইনিং ক্লাছৰুমৰ পৰা আৰম্ভ হয় সো আমি হেতু কথা বুজি পাও প্ৰত্যেকজন ফেকাল্টি মেম্বাৰে বুজি পায় আৰু we all try to deliver that kind of an experience under the leadership of our director Sri Rajdeep Lekharu sir so মই কম কাৰণ আৰু ওকে আৰু যদি আপোনালোকে ইনফ্যাক্ট মোৰ ভিডিওস কিছুমান ইউটিউবত আছে আমাৰ বেলেগ ফেকাল্টি মেম্বাৰ্ছৰ ভিডিওস কিছুমান ইউটিউবত আছে আপোনালোকে চাব পাৰে যে আমি কেনেকুৱা পঢ়াও কি কথা আৰু যদি আপোনালোকে ভাল পায় মই কম যে আজিয়ে যোগাযোগ কৰক 6002206217 এই নম্বৰটোত ফোন কৰক আৰু আমাৰ অনলাইন মোডতো আমি ক্লাছ লও আৰু অফলাইন মোডতো আমি ক্লাছ লও আৰু আপোনালোকে আমাৰ এই ব্যাচ বিলাকত বা আমাৰ এই যোনটো ব্যাচ ফাউন্ডেশন ব্যাচত আপোনালোকে এডমিশন লব পাৰে ঠিক আছে আমাৰ তাৰে লগে লগে মই আপোনালোকক জনাবলৈ পাই সুখী যে আমি খুব হুনকালে এটা ক্র্যাশ কোৰ্সও লঞ্চ কৰিম যে এক্সাম এতিয়া আহি আছে APSC CCE প্ৰিলিমছ যোনটো এক্সামৰ নটিফিকেশন 2026 নত ওলাবগে তাৰ কাৰণেও আমি এটা ক্র্যাশ আমি প্ৰিলিমছৰ কাৰণে এটা ক্র্যাশ কোৰ্স আৰম্ভ কৰিবলৈ গৈ আছো সো এটো যদি আমি আৰম্ভ কৰিম কিন্তু এইটো ক্র্যাশ কোৰ্স হে সকলৰ বাবে নহয় যি সকলৰ ফাউন্ডেশন হোৱা নাই মানে এতিয়ালৈকে যদি আপোনালোকে যদি প্ৰস্তুতি এতিয়ালৈকে চলোৱা নাই যদি নতুনকে চলাম বুলি ভাবিছে if you all are planning to begin this from a scratch then this is not for you এই বেচটো কাৰ বাবে যি সকলৰ অলৰেডি অলপ সলপ নলেজ আছে আইডিয়া আছে আৰু আপোনালোকে আগন্তুক এক্সামটো দিম বুলি ভাবিছে প্ৰিলিমছ মানে অলৰেডি you have got sufficient amount of knowledge and you just need to brush up your knowledge before sitting for the prelims এই কোৰ্সটো তেওলোকৰ বাবে এই কাৰণে আমি ক্র্যাশ কোৰ্সৰ নাম দিছো ওকে আৰু তাৰ ওপৰঞ্চি আমাৰ এটা বস্তু চলিয়ে আছে which is one of the most important initiatives of CSAP IAS Academy right now and that is prefit or আন্ডাৰত এই prefit বুলা বস্তুটো আমি আগন্তুক বা তাৰ পাছতো যোনবিলাক প্ৰিলিম এক্সামিনেশন হ'ব তাৰ প্ৰেক্ষাপটৰ পৰা আমি এই এক্সাৰসাইজটো খুব ধুনিয়া এটা ইনিশিয়েটিভ লৈ উপস্থিত হৈছোহি ইয়াৰ আন্ডাৰত আমি 15000 MCQs তৈয়াৰ কৰি উলিয়াইছো across all subjects including CSAT আৰু এই গুটেই বিলাক কোৱেশ্চনছ আমি গুটেইখিনি ফেকাল্টি মেম্বাৰ্ছে আমি তৈয়াৰ কৰি উলিয়াইছো আৰু ইয়াৰে এই কোৱেশ্চনছ বিলাকে অকল সিভিল সাৰ্ভিস এক্সামতে নহয় জিএ এক্সাম দিয়ক আপোনালোকে সেই এক্সাম বিলাকত হেল্প কৰিব ন্যাশনাল লেভেল এক্সামে হওক বা ষ্টেট লেভেল এক্সামে হওক সেই এক্সামিনেশন বিলাকত আপোনালোকে যথেষ্টখিনি হেল্প পাব আৰু আপোনালোকে নিজেই ভাবক 15000 টা যদি এমসিকিউজ আপোনালোকে সলভ কৰে তাৰ ভিতৰত আপোনালোকৰ কমন পৰাৰ সম্ভাৱনা খুব বেছি আৰু 15000 টাৰ ভিতৰত 3000 MCQs আমি ফ্ৰী অফ কষ্ট দিম 3000 MCQs বিলাক আমি YouTube চেনেলত লাইভ আহি ডিসকাস কৰিম আৰু
12,000 MCQs আপোনালোকে কিনিব লাগিব আমাৰ পৰা আৰু সেই যোনটো প্যাকেজ ওকে আমাৰ অলৰেডি এইবিলাক চলি আছে ওকে যদি আপোনালোকে কিনিব বিচাৰে এই নম্বৰটো যোগাযোগ কৰক 6002220617 এতিয়া these are the main topics okay মই কৈছোৱে this is the first important topic for today is ki underground rail project now this is very important extremely important বুলি ক'ব লাগিব কাৰণ সাগে আপোনালোকে জানে যে এন্টায়াৰ নৰ্থ ইষ্ট ইণ্ডিয়া এফালে আছে নৰ্থ ইষ্ট ইণ্ডিয়া আনফালে আছে মেইনল্যান্ড ইণ্ডিয়া নৰ্থ ইষ্ট ইণ্ডিয়াক মেইনল্যান্ড ইণ্ডিয়াৰ লগত কানেক্ট কৰা একমাত্ৰ ৰাস্তাটোৱে হৈছে শিলিগুৰি কৰিডৰ বুলি কওঁ আমি ৰাস্তা মানে I am talking about a narrow strip of land এনেকুৱা এটুকুৰা মাটি আছে খুব ঠেক মাটি দেই খুব ঠেক মানে ঠেক I am talking about the width কিমান হ'ব just more than 20 kilometers 22 কিলোমিটাৰ widthৰ কিমান মান ঠেক এটুকুৰা মাটি আছে মানে আপোনালোকে ইমাজিন কৰক ওকে মই ইয়াত আকি দেখুৱাই দিছো just one second okay যে this is northeast India and this is mainland India just imagine কৰক আৰু northeast India mainland India লগত কানেক্ট কৰিছে এনেকুৱা এটা ঠেক ৰাস্তাই a narrow strip of land আৰু এই ঠেক ৰাস্তাটো this is MI stands for mainland India NE stands for northeast India এই ঠেক ৰাস্তাটোকে আমি কি বুলি কওঁ শিলিগুৰি কৰিডৰ now this is very important এই ৰাস্তাটো কিয় ইম্পৰ্টেন্ট হয় যদি God forbid যদি এই ৰাস্তাটো নোহোৱা হৈ যায় এই যদি ৰাস্তাটো নোহোৱা হৈ যায় now it is the only route via which northeast India is connected with mainland India through road এতিয়া এই ৰাস্তাটোৰ মই কিমান কৈছো width কিমান বৰ বেছি নহয় only 20 to 22 kilometers width হয় কিমান বহল হয় এই ৰাস্তাটোত আপোনাৰ roads আছে মানে this narrow strip of land has got roads as well as railway tracks কাৰণ ট্ৰেইনো চলে এই ৰাস্তাটোদি আৰু ৰাস্তাও আছে হাইৱেজও আছে এতিয়া আমাৰ ভয় কি কাৰণ this Siliguri corridor is situated at a very strategic place কাৰণ Siliguri corridor তলতে আছে বাংলাদেশ ওয়েস্টৰ ফালে আছে বেলেগ এখন দেশ নেপাল আৰু এইখিনিতে আছে ভূটান আৰু ভূটানৰ অংশটো যোনটো আছে চুম্বি ভেলি আমি কওঁ ঠিক চুম্বি ভেলিৰ ওপৰতে আছে চাইনা আৰু চুম্বি ভেলিত অলৰেডি চাইনাৰ ইনফ্লুয়েন্স আছে সো আমাৰ আটাইতকৈ বেছি ভয় হৈ গৈছে আৰু হেইদিনাখন চাগে যদি আপোনালোকে ইন্টাৰনেশ্যনেল ৰিলেশনছ ফলো কৰে বাংলাদেশৰ পৰা এটা নতুন থ্ৰেট হৈ গৈছে কাৰণ এতিয়া বাংলাদেশৰ যোনবিলাক ৰাইট উইং পলিটিচিয়ানছে কোৱা আৰম্ভ কৰিছে যে তেওঁলোকৰ বোলে উদ্দেশ্য কি নৰ্থ ইষ্ট ইণ্ডিয়াক আইসোলেট কৰা আৰু নৰ্থ ইষ্ট ইণ্ডিয়াক মেইনল্যান্ড ইণ্ডিয়াৰ পৰা আইসোলেট কৰিব হলে শিলিগুৰি কৰিডৰটো তেওঁলোকে বোলে নোহোৱা কৰিব বিচাৰে এটা নতুনকে থ্ৰেট আৰু আমি জানো যে চাইনাই অলৰেডি মেবি হেতু কৰিবলৈ বিচাৰি আছে so if China and Bangladesh come together for this then northeast India stands at a great risk partitioner আগতে সিচুৱেশনটো বেলেগ আছিল এই গুটেখিনি বাংলাদেশ হৈ গল ন এতিয়া partitioner আগতে all this was a part of India তেতিয়া ধৰা জেনি তেনি ৰাস্তা আছিল মানে মেইনল্যান্ড ইণ্ডিয়াৰ পৰা তুমি এনেকেও যাব পাৰা এতিয়া নোৱাৰা কাৰণ এতিয়া এই গুটেখিনি মাটি বাংলাদেশৰ অংশ হৈ গল আৰু বাংলাদেশ এখন বেলেগ দেশ আৰু তাৰ ওপৰঞ্চি বৰ্তমান সময়ছোৱাত বাংলাদেশৰ লগত ইণ্ডিয়াৰ সম্পৰ্ক বেয়া সো কৰে তো কৰে কিয়া সেই কাৰণে the government very recently so তোমালোকে চাগে এটা কথা বুজি পালাই the place that I am talking about Siliguri corridor holds immense importance from the point of view of India's strategic importance so hey karne government of India ki decide korise the Indian government has announced plans to construct underground railway tracks through a nearly 40 kilometer stretch of the Siliguri corridor moi jak Siliguri corridor boli koisilu tar kiman bohol boli koisilu around 22 kilometers kintu kiman dighol kiman e rasta to mane dhora e rasta to jetia tomar ekhini hek hoy ta pisot expand hoi jay নৰ্থ ইষ্ট ইণ্ডিয়া আৰু এফালে তোমাৰ মেইনল্যান্ড ইণ্ডিয়া তাৰ পিছত এক্সপান্ড হৈ যায় কিন্তু এইখিনি আই এম টকিং এবাউট দিস পাৰ্ট এই পাৰ্টটোৰ উইথ কিমান মোৰ দেন around 22 কিলোমিটাৰছ আৰু লেন্থ কিমান 40 কিলোমিটাৰছ সো এতিয়া আমি অকল এই পাৰ্টৰ কথা আমি পঢ়িবলৈ লৈছো
So a part to government of India ki koribo loise underground tracks banabo gute thai tukurat underground railway tracks banabo covering nearly a 40-kilometer stretch mane gute chicken snack aru a Siliguri corridor ke ami chicken snack boli ko karon shape to tumar kukurar dingir nisna ba murgir dingir nisna mane karon murgi jeneke dingi to ki hoy bahut thek hoy no thik teneke e thai tukurao thek so ami chicken snack boliu ko So underground railway tracks kisman bonabole siddhanto loise government of India. The underground lines will run between 3 mile hat mane dhora ami Siliguri corridor ko entire stretch of ami mane entire stretch of land okay 40 kilometer dhori tumar juntu tumar juntu kura mati dighol ami Siliguri corridor boli ko kintu Siliguri corridor majoto tumar beleg অঞ্চল থাকিব না ঠিক তেনেকে এটা পইন্টৰ নাম কি 3 মিলে হাত আৰু ৰঙাপানী ইন ওয়েস্ট বেংগল 3 মিলে হাত আৰু গুটে Siliguri করিডোৰটো ওয়েস্ট বেংগলতে আছে ওকে 3 মিলে হাত এন্ড ৰঙাপানী সো এই আন্ডাৰগ্ৰাউণ্ড লাইনস বিলাক 3 মিলে হাতৰ পৰা আৰম্ভ হয় ৰঙাপানী লৈকে চলিব এট এ ডেপথ অফ 20 to 24 মিটাৰছ এটা ডেপথ মানে মাটিৰ কিমান তলত কাৰণ আন্ডাৰগ্ৰাউণ্ড ন সো মাটিৰ কিমান তললৈ থাকিব 20 ৰ পৰা 24 মিটাৰৰ তলত থাকিব এটা কিয় বনাইছে আন্ডাৰগ্ৰাউণ্ড কিয় বনাইছে In addition to the underground tracks, the government plans to expand existing surface tracks to a 4-line system. This is also a very important point. আমি দুটা বস্তু কৰিবলৈ গৈ আছো government of India. First to hoise underground railway tracks banabo আৰু দ্বিতীয়টো হৈছে এতিয়া 2-line track টোক আমি 4-line track হলে expand কৰিম 4-line track হলে কি হ'ব communication আৰু strong হৈ যাব আৰু বেছিকে ট্ৰেইন চলিব পাৰিব বেছিকে ৰেলৱে ট্ৰেইন চলিব পাৰিব So that is another thing we are going to do. আমি আগবাঢ়ি যাওঁ strategic hardening. Let's talk about the importance. কিয় এই কামটো government of India কিয় underground railway tracks বনাইছে কাৰণ underground railway tracks কাৰণ চোৱা মই তোমালোকক আৰম্ভণিতে কৈছিলো না যে we always face a danger in this regard from China and now Bangladesh has also become a threat for us. আৰু এই যোনটো space is into stretch of land যাক আমি Siliguri corridor বুলি কওঁ এই লাইনটো দি কেৱল মাত্ৰ প্যাসেঞ্জাৰ্সে অহা যোৱা নকৰে কেৱল মাত্ৰ তুমি আৰু মই ওয়েস্ট বেংগললে অকল প্যাসেঞ্জাৰ্সে অহা যোৱা কৰে কাৰণে ইম্পৰ্টেন্ট নহয় ক্ৰিটিক্যাল মিলিটাৰী সাপ্লাইও আহে এই লাইনটো দি ক্ৰিটিক্যাল মিলিটাৰী সাপ্লাই যোনবিলাক মিলিটাৰী সাপ্লাইৰ সহায়ত নৰ্থ ইষ্ট ইণ্ডিয়াক মেইনল্যান্ড ইণ্ডিয়াই সাপোৰ্ট কৰি আছে নৰ্থ ইষ্ট ইণ্ডিয়াক মেইনল্যান্ড ইণ্ডিয়াই সাপ্লাই দিব লাগিব না যদি সাপ্লাই বিলাক যদি বন্ধ হৈ যায় আগতেও আমি হিষ্ট্ৰীত আমি পাওঁ যে যেতিয়া যুদ্ধ বিলাক যেতিয়া ফাইট কৰা হয় supply chain management is a very very important part of any war supply বন্ধ হোৱাৰ লগে লগে সৈনিকসকলৰ বহুত বস্তু নাইকিয়া হৈ যায় তেওঁলোকে কেনেকৈ যুদ্ধ কৰিব কোৱা so critical military lines কিছুমানো আছে Siliguri corridor এই critical military lines বিলাকৰ যোগেদি বহুত important military hardware আহি থাকে আমাৰ নৰ্থ ইষ্ট ইণ্ডিয়ালে সেন্ট্ৰেল গভৰ্নমেন্টে পঠিয়াই থাকে পাৰে মেইনল্যান্ড ইণ্ডিয়াই পঠিয়াই থাকে এতিয়া হেবিলাক বস্তু নোহোৱা হৈ যাব ন যদি বাই চান্স Siliguri corridor নোহোৱা হৈ যায় সো আমি হে ক্ৰিটিক্যাল মিলিটাৰী লাইনস বিলাক আমি যি কোনো সিচুৱেচনত প্ৰটেক্ট কৰিব লাগিব আৰু যি ধৰণৰ থ্ৰেট বিলাক আহি আছে এতিয়া ধৰা মানে ওপৰে গলে we still have a threat ন চাইনাই পটককে যদি অ্যাটাক কৰি দিয়ে মানে ওপৰে ধৰা যদি এখন ট্ৰেইনে কঢ়িয়াই নিছে কিবা ওপৰে যোনবিলাক আমি নৰ্মেল ট্ৰেইন আমি যোনবিলাক দেখা পাওঁ মাটিৰ ওপৰে যে চলে সেই ট্ৰেইন বিলাকে যদি ইম্পৰ্টেন্ট মিলিটাৰী হাৰ্ডৱেৰ কঢ়িয়াই নি আছে যদি চাইনা বা বাংলাদেশে অ্যাটাক কৰি দিয়ে হেম গুটেই মিলিটাৰী হাৰ্ডৱেৰ খিনি ওয়েষ্ট হৈ যাব সেই কাৰণে আমি মাটিৰ তলত 20 to 24 মিটাৰছৰ ডেপথত আমি আন্ডাৰগ্ৰাউণ্ড ট্ৰেকস বনাইছো এতিয়া আমি সেই ইম্পৰ্টেন্ট মিলিটাৰী এণ্ড ক্ৰিটিক্যাল হাৰ্ডৱেৰ বিলাক কি কৰিম তলেদি পাৰ কৰাম ওকে সো আমাৰ হে বস্তুবিলাক চোৱা ক্ৰিটিক্যাল সাপ্লাই লাইনস বিলাক আমি প্ৰটেক্ট কৰিম অকল মিলিটাৰী হাৰ্ডৱেৰে নহয় তোমাৰ খাদ্যও হ'ব পাৰে ন খাদ্যৰ যোগান সো এই গুটেই ক্ৰিটিক্যাল সাপ্লাই লাইনস বিলাক আমি প্ৰটেক্ট কৰিম ফ্ৰম মিসাইল স্ট্ৰাইকস মিসাইল স্ট্ৰাইকসৰ পৰা আমি প্ৰটেক্ট কৰিব লাগিব কাৰণ চাইনা বা বাংলাদেশে মিসাইলৰ থ্ৰু দি অ্যাটাক কৰিব পাৰে আৰ্টিলাৰী ড্ৰোন অ্যাটাকস হ'ব পাৰে সো এই গুটেই ডিফাৰেন্ট কাইন্ডস অফ অ্যাটাকসৰ পৰা আমি প্ৰটেক্ট কৰিবলৈ আন্ডাৰগ্ৰাউণ্ড ট্ৰেকস বনাইছো ইয়াৰ পৰঞ্চি ইণ্ডিয়া ইজ অলসো ডুইং সামথিং এলস ওকে এই থ্ৰেট টুক আমি circumvent কৰিবলৈ এই থ্ৰেট টুক আমি
আন্ডাৰমাইন কৰিবলৈ এই যোনটো নতুন থ্ৰেট আহিছে চাইনা মানে নতুন নহয় বহুত আগৰ পৰা আছে থ্ৰেটটো চাইনা আৰু বাংলাদেশৰ পৰা যোনটো এতিয়া বাংলাদেশৰ পৰা নতুনকৈ থ্ৰেটটো আহিছে এই থ্ৰেটটোক আন্ডাৰমাইন কৰিবলৈ India is also reviving World War II era scripts. মানে this is very interesting. দ্বিতীয় বিশ্বযুদ্ধত okay আমি বহুতে ভাবো যে India did not have a role to play. That is a wrong thing to think. India may not have been directly involved in World War II, but India did have a role to play. India did have a role to play, especially Northeast India. Karon Northeast India became part of a very important theater. Northeast India became, okay, Northeast India willingly or unwillingly became part of a very important theater of World War II, and the name of that theater was CBI Theater. মানে Northeast India, মানে চোৱা World War II বেলেগ বেলেগ থিয়েটাৰ্ছত ফাইট কৰা হৈছিল। What is the meaning of theater? বেলেগ বেলেগ ঠাইত আমি বিশ্ব যুদ্ধ বুলি কিয় কওঁ? কাৰণ বিশ্বৰ বেলেগ বেলেগ ঠাইত ফাইট কৰিছিল, বেলেগ বেলেগ ঠাইত। ঠিক তেনেকে হে ঠাই আমি নকওঁ, আমি কি বুলি কওঁ? থিয়েটাৰ বুলি কওঁ। This war was fought at different fronts, বা আমি ফ্ৰান্স বুলিও কওঁ। So CBI এটা বেলেগ ফ্ৰণ্ট। CBI ৰ ফুল ফৰ্ম কি? Not Central Bureau of Investigation. CBI ফুল ফৰ্ম হৈছে ইয়াতে China, Burma, India Theater. China, Burma, India Theater. China, Burma আৰু ইণ্ডিয়া তেতিয়া এটা পাৰ্টি হৈ গৈছিলে। কাৰণ India was already a British colony. Burma was also a British colony. মানে Burma was a part of India. মানে আমি British India বুলি যে কওঁ, Burma এতিয়া যোনখন আমি Myanmar বা Burma was a part of British India back then. So Burma আৰু India তোমাৰ এটা সাইডে আছিল ন, and Burma আৰু ইণ্ডিয়াই মিলি কাক হেল্প কৰিছিল? চাইনাক হেল্প কৰিছিল। So চাইনাও এটা সাইডতে আছিল। against whom? চাইনাক যে হেল্প কৰি আছো আমি against whom? মানে তেওঁলোকে যে চাইনাক হেল্প কৰি আছে against whom? জাপান। কাৰণ জাপান আগ্ৰেছৰ ন, জাপান দ্বিতীয় বিশ্বযুদ্ধত ইংলিছৰ বা ব্ৰিটিছৰ এনিমি আছিল ন জাপান। সো জাপানৰ পৰা চাইনাক প্ৰটেক্ট কৰিবলৈ এতিয়া জাপানৰ পৰা আমি চাইনাক প্ৰটেক্ট কৰিম। চাইনাক প্ৰটেক্ট কৰাৰ উদ্দেশ্য কাৰ? ব্ৰিটিছ। আৰু ব্ৰিটিছৰ এলাই আছিল এইখন যুদ্ধত, আমেৰিকানছো তেওঁলোকৰ এলাই আছিল ন। তেওঁলোকৰ মূল উদ্দেশ্য কি? আমি চাইনাক প্ৰটেক্ট কৰিব লাগে। সো চাইনাক প্ৰটেক্ট কৰিব হলে তুমি বেজ ক'ত বনাবা? Because Northeast India shares borders with China. তুমি Northeast Indiaতে বেজ বনাবা ন। আৰু আমি Northeast Indiaত বেলেগ বেলেগ ধৰণৰ তেওঁলোকে বেজ বনাইছিলে, মিলিটাৰী বেজ। সো এয়াৰ ষ্ট্ৰিপছো আমি বনাইছিলো ইনফেক্ট। ওকে, ডিব্ৰুগড়ত আছে তোমাৰ চাবুৱা এয়াৰ ষ্ট্ৰিপ। Now it is known as Sabua Air Force. মানে Sabua Air Force or the airport আছে no, which is মানে ধৰা you and I are not allowed to enter that airport, which is not meant for commercial flights today. So তেনেকুৱা ধেৰ air strip. So hey air strip হেখিনি সময়ত তেওঁলোকে এটা বেজ বনাইছিল যৰ পৰা ফ্লাইটছ বিলাক কলে গৈছিল, যৰ পৰা ফ্লাইটছ বিলাক চাইনালে গৈছিল। পাটকাই পৰ্বত পাৰ হয় দা হাম্প বুলি আমি কওঁ। কি বুলি কওঁ? দা হাম্প। মানে পাটকাই পৰ্বতত দা হাম্পৰ মিনিং কে এনেকে ধৰা উঠি থকা এটা পাৰ্ট আছিল। সো ফ্লাইটছ বিলাক এই উঠি থকা পাৰ্টটোৰ ওপৰেদি গৈছিল কাৰণে এই পাৰ্টটোক আমি দা হাম্প বুলি ক'ব ললো। এইটো তেওঁলোকৰ ৰুট আছিল। সো চাবুৱাৰ পৰা ফ্লাইটছ বিলাক যায় চাইনালে, চাইনাক হেল্প কৰিবলৈ। আৰু সেই ফ্লাইটছ বিলাকত আমি নানা ধৰণৰ বস্তু পঠিয়াইছো। এনেকে ধেৰ এয়াৰ ষ্ট্ৰিপ আমি বনাইছিলো নৰ্থ ইষ্টত। সো ইণ্ডিয়া এতিয়া সেই ৱৰ্ল্ড ৱাৰ এৰা যোনবিলাক এয়াৰ ষ্ট্ৰিপছ আছে, এই এয়াৰ ষ্ট্ৰিপছ বিলাক আৰু অকল নৰ্থ ইষ্টতে বনোৱা নাছিল, ছাপৰা বিহাৰে চিহাৰেও বনাইছিলো আমি। সেই ৱৰ্ল্ড ৱাৰ আৰু চোৱা বিহাৰত বনাইছিলো, কিন্তু উদ্দেশ্য কাক হেল্প কৰা আছিলে? চাইনাক হেল্প কৰাই উদ্দেশ্য আছিল। এইটো তো মনত থবা CBI। ওকে, কাৰণ চাবলৈ গ'লে বিহাৰ ইজ অলসো নট ভেৰি ফাৰ ফ্ৰম চাইনা ন। বিহাৰ ইজ ক্লোজ টু আসাম, আৰু আসামৰ লগত ক্লোজ হলে তোমাৰ চাইনাৰ লগত ক্লোজ হোৱা হৈ যাব ন। ওকে, সো ছাপৰাত আছে ৱৰ্ল্ড ৱাৰ টু এৰা ষ্ট্ৰিপ, এৰা এয়াৰ ষ্ট্ৰিপ। আমি সেইবিলাক আমি মডাৰ্নাইজ কৰিছো, আমি ৰিভাইভ কৰিম। উই উইল ষ্টাৰ্ট ইউজিং দেম এগেইন। কাৰণ আমিতো নাজানো যে আগন্তুক দিনত কোনফালে পৰা এটেক হ'ব। এতিয়া বস্তুটো জমনি জমনি এইটো কাৰণে এটা সময়ত ইংৰাজে এই এয়াৰ ষ্ট্ৰিপছ বিলাক বনোৱাইছিল চাইনাক হেল্প কৰাৰ কাৰণে। আজি ইণ্ডিয়াই এই এয়াৰ ষ্ট্ৰিপছ বিলাক পুনৰবাৰ ইউজ কৰিব লৈছে, বা পুনৰবাৰ ইউজ কৰাৰ কাৰণে ৰিভাইভ কৰিব লৈছে চাইনাক। কি? চাইনাক কণ্ট্ৰলত ৰখাৰ কাৰণে।
সেইখিনি সময়ত ব্ৰিটিছৰ ফ্ৰেণ্ড আছিল চাইনা আজিৰ সময়ত ইণ্ডিয়াৰ ফ্ৰেণ্ড নহয় চাইনা বৰঞ্চ চাইনাৰ পৰা থ্ৰেটটোহে আহিছে so that is the twist of fate ami same airstrips now Indian government is going to use to mitigate this threat coming from China okay so anyway this is very interesting okay very interesting right our importance of the Siliguri corridor for the northeast Madmalakok Koiswe so 22 kilometer wide okay critical lifeline it houses all major highways are located there rail links fuel pipelines okay tel sales je tumar for example amar ya pa je tumar jiman tumar refinery ase ami je tel bilak je pothiao biharor baroni le okay so tel bilak gute critical fuel supplies ase okay fuel pipelines bilak ase military supply routes essential for the survival and connectivity of the northeast our geopolitical vulnerability kotha moi tumalok koiswe the corridor is sandwiched hoy ase between Nepal Bhutan and Bangladesh moi koiswe Siliguri corridor western fale ase Nepal upor fale ase Bhutan aru tolot ase Bangladesh okay aru Bhutanor part hoy eta Chumbi Valley aru yat jodiu China's Chumbi Valley boli likha ase karon China has got almost a direct influence on Chumbi Valley e Doklam crisis ekhinite hoisile so Chumbi Valley China almost base jodi bonai loy so Chumbi Valley base bonwado China ar karone eku damor kotha nohoy aru bahut eta koise already Chumbi Valley has been transformed into a Chinese base so it is not a far-fetched thing to say that if China wishes it can easily attack Siliguri corridor so India has to prepare itself right so we are preparing ourselves we are going to be ready for any untoward incident which might happen in the future okay security pressure point hoy na China aru Bangladesh mane etu eta intimidation tactic hisabe use kore India against aru economic stability prekhapotor pora sabo gole Siliguri corridor is very very important for us so let's take a question MCQ with reference to the proposed underground railway project in the Siliguri corridor consider the following statements statement number 1 the project involves constructing underground railway tracks between Tinmile Hat and Rongapani at a depth of about 20 to 24 meters right it is totally right so ek number point to shuddha ditiyo point to ki along with the underground alignment the government plans to upgrade the existing surface railway infrastructure into a 4-line system etu correct surface railway mane ki matir upor okay 4-line okay 2-line apa ami 4-line korim this is also correct the primary objective of the project is to improve civilian passenger connectivity while reducing travel time between West Bengal and Northeast okay ako ebar porha koise je asol uddeshyo ki ebilak je steps loise sarkare asol uddeshyo ki to improve civilian passenger connectivity jate connectivity barhe Northeast aru mainland India mazot nohoy etu asol uddeshyo amar supply routes bilak protect kora asol uddeshyo important supply routes military hawk food hawk fuel hawk ba commercial hawk routes bilak okay that is the asol uddeshyo our fourth so third is wrong third point to bhul our fourth to ki ase the Siliguri corridor is strategically sensitive because it is the only land route connecting mainland India with its northeastern states and is flanked by multiple international borders flank hoy thoka mane ki akhe pakhe mane sandwich hoy thoka so 4 number point to shuddha ta mane ami ki gom palu 3 number point to ashuddha mane 1 2 aru 4 shuddha etia 1 2 4 thoka option kebol matro kuntu A so A is correct option number A is right thik ase let's go to the second point mane second topic discovery of the Assamese Spiny Ant eta ami discovery korisu eta ant or eta ami discovery korisu scientific name the species has been named okay Polyrhachis okay Darrang okay ebilak pronounce korat olop tomar complicated so after its place of discovery so this is Garbhangaensis boli ami koisu kiyo koisu the species has been named Polyrhachis Garbhangaensis ami etu karone koisu because we have discovered this ant
Okay, we have discovered this ant in a forest called Garbhanga forest, which is in Guwahati itself. Okay, Lokhorar usorte lagi ase Garbhanga forest. Okay, Garbhanga road বুলি এটা ৰাস্তাই আছে, fragmented forest. আৰু একেবাৰে Garbhanga forest খনে ভিতৰে ভিতৰে গৈ একেবাৰে forest খনে কাৰ লগত কানেক্ট হৈছে, forest খন গৈ ৰাণী ফৰেষ্টৰ লগত কানেক্ট হৈছে. সো আমি যেহেতু Garbhangaত কৰিছো এখানে নামতে কি আছে, polyr hatches Garbhangaensis. Vernacular name, ধৰা এইটো এটা বহুত টাফ নেম, যেনেকৈ এতিয়া মই কবলৈ যাওঁতেও ইট ওয়াজ এ টাং টুইস্টাৰ ন, আৰু টাং টুইস্টাৰ হ'বই ন, এইবিলাক অলপ টান নেম, এইবিলাক এনেকুৱা নেমছ which are not commonly used by you and me. So যাতে সাধাৰণ মানুহে যাতে commonly use কৰিব পাৰে সেইকাৰণে এটা vernacular নামও দিয়া হৈছে কি it is proposed to be known as the Assamese Spiny Ant. Propose কৰা হৈছে যে আমি এইটো নাম থব পাৰো Assamese Spiny Ant. এতিয়া why this is a rare find? It is a very rare find, ইমান common নহয়, it's a very rare find. This is only the third known Indian species belonging to the polyr hatches Microneta species group under the subgenus Myrmhopla. মানে এটা subgenusৰ আন্ডাৰত, subgenusটোৰ নাম কি Myrmhopla, আৰু এই subgenusটোৰ আন্ডাৰত polyr hatches আহিব, আৰু polyr hatches Microneta species কেৱল মাত্ৰ আমি ইণ্ডিয়াত এইটোক লৈ তিনটা স্পিচিজ পাইছো, এইটোক লৈ subgenus এইটোৰ আন্ডাৰত দেই. আৰু এনে চাব গলে hotspot status, India has 71 recorded species of the polyr hatches genus. মানে অকল যদি আমি polyr hatches, okay, polyr hatches genusৰ কথা কওঁ, যদি আমি পাহৰি যাওঁ subgenus Myrmhoplar কথা যদি আমি পাহৰি যাওঁ, polyr hatches genusৰ totally বা total, not totally, total 71 টা species আছে all over India. আৰু হে 71 টা স্পিচিছৰ ভিতৰত Assam has got 21 species of them. কিন্তু মই তোমালোকক আকৌ এবাৰ কৈ থওঁ যে Myrmhoplar মানে ধৰা polyr hatchesৰ আন্ডাৰত বা subgenus Myrmhopla, এই দুয়োটা বস্তু থকা ইণ্ডিয়াত আমি কেৱল মাত্ৰ আজিলৈকে তিনটা স্পিচিজ হে ডিস্কভাৰ কৰিছো, তাকো এইটো লৈ তিনটা. কিন্তু কেৱল মাত্ৰ polyr hatches genusৰ 71 টা স্পিচিজ পাইছো, আৰু এই 71 টা স্পিচিজৰ ভিতৰত 21 টা অসমত আছে. এতিয়া এই এণ্ট যোনটো Assamese আমি স্পাইচি এণ্ট বুলি কলে বেছি ভাল হ'ব, বেছি ইজি হ'ব. Why this ant is special? Physical characteristics কি, কিয় আমি ডিস্কভাৰী বুলি কৈছো? What sets the Assamese spiny ant apart from its relatives? Vibrant color, এইটো এক নম্বৰ point. It features a bright yellowish orange abdomen, whereas most of its close relatives are black. এই পৰুৱাটোৰ এই এণ্টটোৰ abdomen মানে কি পেট, ওকে, পেটৰ অংশখিনিৰ কালাৰটো কি ব্ৰাইট yellowish আৰু অৰেঞ্জ, ওকে, বেলেগ বিলাকৰ নহয়. Distinct spines. It possesses moderately long curved petiolar spines. Okay, spine মানে কি হাড় সাৰ হেবিলাক তেওঁলোকৰ থাকে তো. So spines on the segment between the thorax and abdomen, thorax আৰু abdomenৰ মাজত থকা যোনবিলাক spines, it possesses moderately long and curved. Generally আমি long দেখা নাপাওঁ, moderately long আৰু curved, অলপ curve হৈছে, সেইটো এটা ডিফাৰেন্স. Unique texture. Okay, এই পৰুৱাটোৰ মূৰটো জিলিকি থাকে, the head is a bit shiny, the head is a bit shiny but has a distinctly sculptured texture, আৰু texture এটাও আছে. Okay, size, the holotype worker, the physical যোনটো specimen আমি study কৰিছো, size approximately কিমান হয় 5.6 mm. Okay, এতিয়া এই আনটোৰ ইকোলজিক্যাল সিগনিফিকেন্স কি, urban biodiversity, এটা বস্তু আমাক একেবাৰে স্পষ্ট কৰি পেলাই চোৱা. This discovery was made during a study on how urbanization affects insects and spiders. এটা study চলি আছিল যে urbanization and insects আৰু spiders কেনেকৈ এফেক্ট কৰে, কিন্তু আমি সেই ষ্টাডিটোৰ সময়তে urbanization মানে কি, এতিয়া যেনেকৈ গোটেই চহৰীয়া কালচাৰটো গোটেই গুৱাহাটীখনত বিল্ডিং চিল্ডিং হৈ গৈছে, গুৱাহাটীৰ একেবাৰে ওচৰত মানে গুৱাহাটীতে আছে তোমাৰ Garbhanga ফৰেষ্ট, অলপ খালি আঁতৰত. ওকে, এতিয়াতো ধৰা লখৰা পুৰা গুৱাহাটীৰ মেইন পাৰ্ট হৈ গৈছে ন, যি ধৰণে ৰাস্তা ঘাট চৰকাৰে বনাই আছে. সো এই ষ্টাডিটো যেতিয়া আমি কৰিছিলো যে আৰবানাইজেশ্যনৰ ফলত স্পাইডাৰ্ছ আৰু পৰুৱাৰ ওপৰত কিবা প্ৰভাৱ পৰিছে নেকি, বেয়া প্ৰভাৱ, আমি ওলোটা কি পাই গলো যে Garbhanga ফৰেষ্টতে এনেকুৱা এটা আমি স্পিচিজ ডিস্কভাৰ কৰিছো যোনটো আগতে আমি ইণ্ডিয়াত কতো ডিস্কভাৰ কৰা. সো দ্যাট ইজ আ সাৰপ্ৰাইজ ফৰ আস, which proves that fragmented forest, মানে এইবিলাক কি হয়, এইবিলাক fragmented forest হয়. Fragmented forest মানে কি,
Garbhanga forest আজি তাৰিখত এনেকুৱা এখন forest continuously forest হৈ থকা নাই মানে not a continuous stretch of land which goes on and on and on. It has been broken into parts, fragmented. এটো হ'ব নালাগিছিল কিন্তু হৈ গল কিন্তু fragmented forest বিলাকতো যে আমি rare species পাব পাৰো এই কথাটোকে প্ৰমাণ কৰে তাৰপিছত চোৱা this is very important mimicry complex এই যোনটো আমি discover কৰিছো researchers found an ant mimicking spider in the same habitat এটা মই মকৰাৰ কথা কৈছো ওকে ৰিসাৰ্চাৰ্ছ সকলে এটা অদ্ভুত ধৰণৰ এটা মকৰাও ডিস্কভাৰ কৰিছে স্পাইডাৰ আৰু হে মকৰাটোৱে কি কৰি আছিল মানে অদ্ভুত ধৰণৰ মানে কি হে মকৰাটোৱে পৰুৱাক মিমিক কৰি আছে পৰুৱাক মিমিক কৰি আছে তাৰ মানে কি হিটো পৰুৱা নহয় নহয় হি স্পাইডাৰ হয় কিন্তু হি কাক কপি কৰিবলৈ গৈছে কাক মিমিক কৰিবলৈ গৈছে হি ইজ ট্ৰাইং টু মিমিক হোম এণ্ড আৰু ওয়াইল্ড লাইফৰ ক্ষেত্ৰত বন্যপ্ৰাণীৰ ক্ষেত্ৰত জীৱ জন্তু ইনসেক্টছৰ ক্ষেত্ৰত এই মিমিক কৰিবলৈ মানে এটা বেলেগ স্পিচিজে আনটো স্পিচিজক মিমিক কৰিবলৈ কেতিয়া যায় বা আনটো প্ৰাণীক মিমিক কেতিয়া কৰে যেতিয়া যাক মই মিমিক কৰি আছো হে পাৰ্টিকুলাৰ ঠাইখিনিত যেতিয়া হে প্ৰাণীটো বা হে স্পিচিজটো যেতিয়া ডমিনেন্ট হয় ডমিনেন্ট মানে তাৰ চলে তাৰ দবদপনি চলে তেতিয়াহে অন্যবিলাকে তেখেতক কপি কৰিবলৈ চেষ্টা কৰে এনেও আমাৰ চোন লাইফত আমি কাক কপি কৰো ওকে যাৰ ফ্যান ফলোইং বেছি আমি তাক কপি কৰিবলৈ চেষ্টা কৰো ন যাৰ দবদপনি চলে সমাজত ঠিক তেনেকে সো আমি ইয়াৰ ভিত্তিত ক'ব পাৰো যে মেবি গাৰভাঙ্গা ফৰেষ্টৰ হেইখিনি অঞ্চলত ant is the dominant key creature বা species আৰু এই study okay এই study to কোনে কৰিছিল এটা টিমে কৰিছিল this team was from National Institute of Advanced Studies Bangalore আছে NIAS National Institute of Advanced Studies and this team had members like Ankita Sharma okay Anindya Sinha and the findings were published in the journal Asian Mimicology 2026 so let's take a question on this with reference to the discovery of the Assamese spiny ant with reference to the discovery of the Assamese spiny ant, consider the following statements. The species Polyrhachis garbhangaensis sp.nov. belongs to the Polyrhachis micronata species group under the subgenus Myrmhopla. Etu hoy, ami jano subgenus, okay, subgenus নথকা হয় আমি কলো হয় যে স্টেটমেন্টটো ভুল কিন্তু ইয়াত দুটা বস্তু মেনশন স্পষ্টকৈ তেওঁলোকে কৰি দিছে হয় না নহয় Polyrhachisৰ কথাও ইয়াত মেনশন কৰা হৈছে আৰু সাবজিনাস Myrmhoplar আন্ডাৰত যে এটো আহিব স্পিচিজটো যোনটো আমি ডিস্কভাৰ কৰিছো হেতু মেনশন কৰা আছে so there is nothing wrong with statement number 1 this is correct next Assam hosts the highest diversity of the Polyrhachis genus in India accounting for more than half of the recorded species in the country eto hoy jano নহয় গোটে ইন্ডিয়াত আছে 20 কি বুলি কয় 71 মান আৰু হে 71 ৰ ভিতৰত অসমত 21 হে আছে ইয়াত কৈছে more than half 21 is not more than half 71 no 21 is not more than half of 71 okay 71 or more than half হবলে হলে তোমাৰ at least কিমান 35 কে বেছি হ'ব লাগিব আমি 21 মানহে পাইছো অসমত so this statement is কি wrong so এবিলাক সাবা এক্সামতো এবিলাক বস্তু সাবা okay দেখাত তো ধৰা মানে স্টেটমেন্টটো দেখাত শুদ্ধ যেন লাগে কিন্তু যেতিয়া ভালকে যেতিয়া পঢ়া তাত বেলেগ ধৰণৰ এৰৰ থাকিব পাৰে ম্যাথমেটিক্যাল এৰৰ থাকিলেও বা এৰিথমেটিক বা ফিগাৰত এৰৰ থাকিলেও হেতু ভুল স্টেটমেন্টে হ'ব অকল ফ্যাকচুয়ালি নাচাবা okay তোমালোকে ফিগাৰো চাব লাগিব next the species is morphologically distinct due to its bright yellowish orange abdomen and curved petiolal spines okay মই তোমালোকক কৈছিলো bright yellowish orange পেটৰ কালাৰটো তেনেকুৱা আৰু curved petiolal spines so statement number 3 is also right the discovery highlights that urban and peri-urban forest fragments can still act as reservoirs of undocumented biodiversity undocumented মানে কি আজিলৈকে যাৰ আমি কোনো ধৰণৰ ৰেকৰ্ড পোৱা নাই আৰু যেহেতু ৰেকৰ্ড পোৱা নাই ডকুমেন্টটো কৰা নাই আমি ৰেকৰ্ড কৰা নাই so কি হাইলাইট কৰা বুলি কলে যে হাইলাইট যে ফৰেষ্ট ফ্ৰেগমেন্টস কাৰণ এবিলাক তোমাৰ ফ্ৰেগমেন্টছত আছে ন সো ফ্ৰেগমেন্টস বিলাকেও যে
Fragments বিলাক কৈছে reservoir হ'ব পাৰে okay reservoir মানে কি anything which reserves storage মানে store কৰিব পাৰে যে undocumented biodiversity হেতু বস্তুৱে প্ৰমাণ কৰি দিয়ে মই এই পইণ্টটো কৈছো তোমালোকক so barring point number 2 all the other points are correct okay point number 2 to যদি আমি বাদ দিও বা 2 নম্বৰ পইণ্টটো বাদ দি okay 1 3 4 are correct so 1 3 and 4 থকা option to কি option number A so this option number A karon 2 to the wrong no so 1 3 and 4 option number A is the right answer option number A is the right answer next topic inauguration of mother and child hospital very important day এই অলপতে আমাৰ CM হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ইনাগ্ৰেট কৰিছে আমাৰ গুৱাহাটী মেডিকেল কলেজত কি ইনাগ্ৰেট কৰিছে তেখেতে mother and child hospital এটা ইয়াত ধৰা বুজিবলগীয়া কথা কেইটামান আছে mother and child hospital mane this is a news which is directly related to the healthcare industry of Assam ba the health sector of Assam কি কৰিছে ইয়াৰ আন্ডাৰত আমাৰ অসম চৰকাৰে a massive 832 bed facility 832 খন বিছনা থকা এটা বিল্ডিং capacity okay dedicated specifically to maternal and neonatal care okay neonatal care 832 খন বেড থকা ভাবা 832 খন বেড থকা তোমাৰ এটা আমি স্ট্ৰাকচাৰ গভৰ্ণমেণ্টে স্যাংশন কৰিছে আৰু এই গোটে স্ট্ৰাকচাৰটো ডেডিকেটেড স্পেসিফিক্যালি টু কি হক সোয়া হেল্প বুলি কলে কেবাটাও দিক আহি পৰে so a বস্তুটো has been dedicated to what maternal care okay maternal মানে কি মাক মানে জন্মৰ লগত জড়িত okay লৰা ছোৱালী জন্ম দিয়াৰ লগত জড়িত আৰু neonatal care okay neonatal মানে কি মই বুজাই আছো অলপ পিছত NICU focus আৰু এই স্ট্ৰাকচাৰটোৰ ভিতৰতে ইনক্লুডস the 152 ইয়াৰে ভিতৰত আকৌ 152 খন বিছনা আমি স্পেশালি ৰিজাৰ্ভ তাৰ কাৰণে থম neonatal intensive care unit আমাৰ যেনেকৈ ICU থাকে না ICU stands for মানে ধৰা ICU stands for intensive care unit so neonatal intensive care unit or কাৰণে 152 খন bed reserve থাকিব making it one of the largest specialized units in the region gutte northeastern region it will be one of the largest specialized region specialized unit mane ki unit dedicated to neonatal etia moi je neonatal mane koi aso what is the meaning of neonatal jetia eta jibon arambho hoy first 28 days jor loike okay mane 1 to 28 days of life or loike ami neonatal stage boli ko neonatal okay neonatal or meaning to ki neonatalor meaning to ki যোনদিনাখন জন্ম হয় সিদিনাখন এদিন আমি ধৰিম নাই ফাৰ্স্ট ডেৰ পৰা লৈ 28 দিনৰ লৈকে যোনটো পিৰিয়ড সেই পিৰিয়ডটোক আমি সেই শিশুজনৰ neonatal period বুলি কম okay so neonatal goal কি হয় specifically designed to lower the maternal mortality ratio and infant mortality rate IMR আৰু MMR আমি অসমত কেনেকে কমাব পাৰো very very important IMR আৰু MMR IMR stands for infant mortality rate and MMR stands for maternal mortality rate এতিয়া MMR মানে কি সোয়া basically maternal আৰু neonatal care লগত আমি এই নিউজটো আমি মিলাব পাৰো আৰু ব্ৰডাৰ সেন্সত হেলথৰ লগত মিলাব পাৰো হেলথৰ কোনটো সেগমেন্ট ফোকাস কৰিছে maternal আৰু neonatal care মানে মাকৰ ওপৰত ধ্যান দিব ওকে কোনটো স্টেজত যেতিয়া এগৰাকী মাকে যেতিয়া জন্ম দিয়ে লৰা ছোৱালী তাৰ পৰঞ্চি নতুনকে জন্ম লাভ কৰা লৰা ছোৱালীৰ ওপৰত ধ্যান দিব একেবাৰে সিম্পল ভাষাত ক'বলৈ গ'লে এতিয়া উদ্দেশ্য কি maternal mortality ratio আমি কমাব লাগিব অসমৰ আৰু infant mortality ratio MMR মানে কি MMR একেবাৰে সিম্পল এইবিলাক বস্তু MMR ৰ অৰ্থ হৈছে maternal mortality ratio okay mortality মানে কি আৰু maternal মানে কি মাক মানে কে গৰাকী
গৰ্ভৱতী মহিলাৰ মানে গৰ্ভৱতী মহিলাৰ বা নতুনকে জন্ম দি উঠা মহিলাৰ নতুনকে জন্ম দি উঠা মহিলা বা গৰ্ভৱতী যেতিয়া হৈ আছিল তেতিয়াই কেইগৰাকী মহিলাৰ কি বুলি কয় মৃত্যু হৈছে how many women have died either during the pregnancy period or right after giving birth to babies মানে আমি হেতু কি কৰো 1 lakh births per 1 লাখটা জন্মৰ ওপৰত বেছ কৰি আমি হে ফিগাৰটো উলিয়াও ওকে 1 লাখটা সৰু ল'ৰা ছোৱালীৰ জন্ম হৈছে কিন্তু হে 1 লাখটা সৰু ল'ৰা ছোৱালীৰ জন্ম হ'বলৈ যাওতে কেইগৰাকী মাকে নিজৰ প্ৰাণ হেৰুৱাবলগীয়া হৈছে দ্যাটছ ইট একেবাৰে সিম্পল ভাষাত ক'বলৈ গ'লে আৰু হে প্ৰাণ হেৰুৱাবলগীয়া ষ্টেজটো ইদাৰ গৰ্ভৱতী অৱস্থাত থাকোতেও আহিব পাৰে বা তেওঁলোকৰ ল'ৰা ছোৱালী সকলক জন্ম দিয়াৰ পিছতেও আহিব পাছতো আহিব পাৰে হেতু কি আমি কও যে কেইগৰাকী মহিলাৰ মৃত্যু হৈছে আৰু এই বস্তুটো ইম্পৰ্টেন্ট কিয় কাৰণ এই বস্তুটো আমাক এটা ইন্ডিকেটৰ দিয়ে ন বা এটা ইন্ডিকেশন দিয়ে যে আমি কত কাম কৰিব লাগিব যে হেগৰাকী মহিলাৰ মৃত্যু হ'বলে কেনেকে পালে তা মানে যেতিয়া ওকে তেখেত যেতিয়া গৰ্ভৱতী আছিল তা মানে তেখেতে যোনখিনি কেয়াৰ ল'ব লাগিছিল সেইখিনি কেয়াৰ লোৱা নাছিল বা আমাৰ ফলৰ বা চৰকাৰৰ ফলৰ পৰা যোনখিনি তেখেতক সা সুবিধা দিব লগা সা সুবিধা দিব লাগিছিল সেইখিনি সা সুবিধা দিব নোৱাৰিলে ওকে যাৰ ফলত তেখেতৰ গৰ্ভৱতী অৱস্থাত থাকোতেই মৃত্যু হল বা ৰাইট আফটাৰ গিভিং বাৰ্থ টু বেবিজ মৃত্যু হল সেই বস্তুক আমি এমএমআৰ বুলি কওঁ আৰু ইনফেন্ট মৰ্টেলিটি ৰেট মানে কি যাক আমি আইএমআৰ বুলি কওঁ অলমোষ্ট একে আইএমআৰ মানে কি ইনফেন্ট সোৱা ইয়াত এটা ইনফেন্ট মৰ্টেলিটি ৰেট সোমাই আছে ইনফেন্ট হোৱাট ইজ দ্য মিনিং অফ ইনফেন্ট নিওনেটাল মানে কি ফাৰ্স্ট 28 ডেজ ইনফেন্ট মানে কি প্ৰথম এবছৰ ফাৰ্স্ট 1 ইয়াৰ মই ইয়াত সাইডত লিখিছো ওকে সো ইনফেন্ট শব্দটোৰ অৰ্থ কি ফাৰ্স্ট 1 ইয়াৰ সো নিওনেটাল ইনফেন্টৰে পাৰ্ট হয় নিওনেটাল আমি ইনফেন্টকে যদি ডিভাইড কৰি দিও ফাৰ্স্ট 28 ডেজক আমি কি বুলি কও নিওনেটাল আৰু এটা শিশুৰ প্ৰথম বছৰটোক আমি ইনফেন্সি বুলি কও কি বুলি কও ইনফেন্সি নাউনত হে ইনফেন্সি শব্দটোৰ পৰা আহিছে ইনফেন্ট সো যদি এজন শিশুৰ লৰাই হক ছোৱালীয়ে হক যদি এবছৰ হোৱা নাই ওকে যদি এবছৰকে এটা দিনো কম হৈছে তেনে আমি কি বুলি ক'ব পাৰো ইনফেন্ট বুলি ক'ব পাৰো নিওনেটাল বুলি কেতিয়া কম মানে যদি 28টা দিনে হোৱা নাই বা 28টা দিনৰ লৈকে আমি নিওনেটাল বুলি কওঁ So this is the meaning of infant. Okay, এবছৰৰ লৈকে first 1 year till এবছৰৰ লৈকে আমি infant বুলি কম ঠিক আছে বা কম এতিয়া infant mortality rate মানে কি যে কেইজন ইনফেন্টৰ সো ইনফেন্ট হৈ থকাৰ অৱস্থাতে কেইজন শিশুৰ মৃত্যু হৈছে ইনফেন্ট হৈ থকাৰ অৱস্থা মানে কি এবছৰতকে বা এবছৰৰ ভিতৰত এবছৰ হোৱাৰ ভিতৰত কেইজন শিশুৰ মৃত্যু হৈছে এটা পাৰ্টিকুলাৰ সময়ত বা পিৰিয়ডত per 1000 births ওকে এইটোক আমি 1000ৰ ভিত্তিত আমি ক্যালকুলেট কৰো not 1 lakh 1 lakh হৈ যায় এমএমআৰ ৰ ক্ষেত্ৰত 1000ৰ ভিত্তিত আমি কোনটো ক্যালকুলেট কৰো মানে 1000টা শিশুৰ জন্ম হৈছে ওকে আৰু ধৰা এটা পিৰিয়ডত যদি 1000টা শিশুৰ জন্ম হৈছে এই 1000টা শিশুৰ ভিতৰত কেইটা শিশুৰ মৃত্যু হৈছে তোমাৰ এবছৰৰ ভিতৰত মানে তাহাতৰ এবছৰৰ ভিতৰত তাহাতৰ মৃত্যুৱে হৈ গল মানে হেতুক আমি উলিয়াও ইনফেন্ট মৰ্টেলিটি ৰেট বুলি কওঁ আমি হেতুক হে ৰেটটোক মানে ইয়াৰ যদি মই ক্যালকুলেশন বুজাবলৈ যাও ওকে তোমালকে আইএমআৰ কেনেকে উলিয়াবা আইএমআৰ উলিওৱাৰ টেকনিকটো একেবাৰে ইজি ওপৰত থাকিব কি number of deaths তলত থাকিব total number of মানে ধৰি লোৱা এবছৰত ধৰা ওকে যি কোনো এটা বছৰত number of deaths মানে কেইজন ইনফেন্টছৰ মৃত্যু হৈছে আমি তো গম পাই যাম ন তাক যদি আমি ডিভাইড কৰো হে একেটা সময় সীমাত বা হে একেটা পিৰিয়ডত কেইজন
শিহুৰ জন্ম হৈছে টোটেল নাম্বাৰ ঠিক আছে আৰু যদি আমি ইয়াক 1000 এদি ইনটু কৰো আমি কি পাই যাম IMR একেবাৰে ইজি সো এই স্টেপস বিলাকৰ উদ্দেশ্য কি যে IMR আৰু maternal mortality rate যিমান আমি কমকে মানে ধৰা it's a very strong indicator যদি আমি কম কৰিব পাৰো যিমান বেছি কম কৰিম হিমানে বেছি আমাৰ কাৰণে ভাল হেলথ সেক্টৰৰ কাৰণে ভাল ওকে বুজি পাইছা So, foundation of the new GMCH, Guwahati Medical College and Hospital mega project. Investment kiman hobo? CM Sharma laid the foundation stone for a new GMCH building worth 3,300 crore. A good technique khorsa hobo. 3,300 crore. Scale, this overhaul aims to make GMCH one of the largest medical colleges in India. This line is very important. When this will become a reality, GMCH will turn into the largest, one of the largest medical colleges in India, having a world-class infrastructure. Having a what? World-class infrastructure. Okay? So modernization, this project involves a complete transformation of the 1960 established campus to accommodate modern medical needs. There are complete overhaul hobole goi ase GMCH. Okay, our GMCH established ketia hoisile 1960. So let's take a MCQ. With reference to the recent healthcare infrastructure developments in Assam, consider the following statements. With reference to the recent healthcare infrastructure developments in Assam, consider the following statements. The newly inaugurated Mother and Child Hospital has an 832-bed capacity and includes a 150-bed neonatal intensive care unit. This is correct. 832 kon bed ase, and that includes 152 beds which are reserved for the neonatals. Mane mainly ami sam jate je first 28 days ok jate karo mrityu nohoy ami ekdom extremely good care lobo lagibo teolokor. Second, the primary objective of the Mother and Child Hospital is to reduce, okay, junto hospital ki boli koy etia hua nai junto hospital enam pura major 3300 কোটি টকা খৰচ কৰি আমি junto bonam ba bonabole goi asu is to reduce what? Maternal mortality ratio and infant mortality rate in the state. Yes, no problem with that. This is a correct statement. The new GMCH mega project involves minor upgrades to the existing campus without altering its original 160 infrastructure framework. Ki koise je ei je mega projector kotha ami jono pati asu yat okol horu hura kisman hal holoni korim ami gute GMCH mane dhora GMCH or junto original infrastructure asile antogathoni asil tat ami eko hal holoni nokoru ebila horu hura changes boli koise ami ketiao accept koribo nwaru na ebila horu hura changes neki আমি projector name jodi mega boli koisu obviously mega project will include mega changes major changes not complete overhaul boli koisilu moi overhaul kora mane ki complete change kori dia okay so statement number 3 to ami mani lobo nwaru statement number 3 to bhul ta mane ki okol 1 aru 2 to shuddha aru 1 aru 2 thoka option to kuntu C so C is the right option C is the right option C okay am I clear? C is the right option for this particular question. Now, let's go to the last topic. CMA, amar Okhomar Manoniya Mukhyamantri olopode Darrangor heritage restore koriboloi Darrangor cultural legacy kwa ba political legacy restore koriboloi okay eta grant dise 50 crore grant rupees 50 crore grant okay kyo dise Chief Minister Hemanta Biswa Sharma announced this funding specifically to preserve and restore the heritage of the Darrang kings etia moi ei topic to kyo aniso karon ei topic to pa tumalke direct question na pabo para kintu jihetu Darrang rajyor kotha ahi gol so ami Darrang rajyor upor tumalke proshno eta pai jabo para okay so Darrang kings part of the Kush dynasty so ami Darrang rajyo khon কাৰ অংশ আছিল কেতিয়াৰ পৰা আৰম্ভ হল আমি অলপ হেবিলাক জানিব লাগিব ওকে Darrang immediate action okay কি কৈছে CMA the Darrang district administration and public works department একেলগে কাম কৰিব okay Darrang district administration আৰু PWD
এই একেলগে কাম কৰিব to start restoration work immediately. So কি কৰা হ'ব মই আহি আছো statue and infrastructure. Okay, এটা statue মানে ধৰা কি বুলি কয় হেদিনাখন আৰু এইবিলাক announcement কেতিয়া হৈছিল কোন দিনাখন হৈছিল চিলাৰায় দিৱস মানে তোমাৰ 1 ফেব্ৰুৱাৰী দিনাখন হৈছিল okay চিলাৰায় দিৱসৰ উদ্দেশ্যে এটা statue ডাঙৰ এটা statue unveil কৰা হল কাৰ statue মহাৰাজ কৃষ্ণ নাৰায়ণ তোমাৰ দৰঙৰ এসময়ত ৰজা আছিল okay কৃষ্ণ নাৰায়ণ মহাৰাজৰ statue এটা unveil কৰা হল and new Silarai Bhavans were inaugurated in Mongoldoy and Golaghat. Okay, Mongoldoy আৰু গোলাঘাটত নতুন Silarai Bhavanu হেদিনাখন inaugurate কৰা হল community support land and an office building were allotted for the all Assam Kuch Rajbangshi Honmiloni at Amingao এটো কৰা ঠিক আছে so এতিয়া restoring the heritage of Darrang historical significance আমি জানিব লাগিব দৰঙৰ নাম অহা লগে লগে তোমালোকে সদায় মনত থবা দৰং was a part of the glorious Kuch dynasty. Okay, Kuch dynasty founder কোন আছিল Kuch dynasty founder আছিল তোমাৰ বিশ্বসিংহ 1515 খ্ৰীষ্টাব্দত 1515 CE বিশ্বসিংহয়ে Kuch dynasty আৰম্ভ কৰিছিল লাহে লাহে সেই Kuch dynasty লাহে লাহে আৰু তোমাৰ তাৰ পিছত বিশ্বসিংহৰ এজন পুত্ৰৰ সময়ত যোনজন পুত্ৰ বহুত বেছি ফেমাস okay নৰনাৰায়ণ ৰজাৰ সময়ত Kuch kingdom was at its peak একেবাৰে ওপৰত পাই গৈছিল কিন্তু তাৰ পিছত তেখেতৰ মৃত্যুৰ পিছত লাহে লাহে Kuch ৰাজ্য ভাগ হ'ব ধৰিলে ওকে ভাগ হ'ব ধৰিলে আৰু এটা সময় এনেকুৱা আহি গল যে Kuch ৰাজ্যখন হে ডাঙৰ বৃহৎ Kuch ৰাজ্যখন ভাগ হৈ গল আৰু Kuch বংশৰে বা ৰাজ পৰিয়ালৰে ফ্যামিলিজ বিলাকে বেলেগ অংশত ৰাজত্ব কৰিব ধৰিলে ঠিক তেনেকে দৰং ৰাজ্যখনৰ জন্ম হৈছিল দৰং ৰাজ্যখনৰ জন্ম হৈছিলে মানে বুজি পাইছা তেওঁলোকো আটাই কেইজন Kuch royal family ৰে হয় মানে ধৰা নৰনাৰায়ণ আৰু চিলাৰায়ৰ family ৰে হয় ওকে royal family প্ৰায় আহিছে বা ধৰা বিশ্বসিংহৰ family ৰে হয় আটাই কেইজন খালি তেওঁলোকে এতিয়া বেলেগ অঞ্চলত মানে ৰাজত্ব কৰিব ধৰিছে আৰু ঠিক তেনেকে দৰং ৰাজ্যৰ আৰম্ভণি হৈছিল আমাৰ আহোম ৰজা প্ৰতাপ সিংহৰ সময়ত ওকে তেখেতে দৰং ৰাজ্যখনৰ আৰম্ভণি কৰাইছিল আৰু প্ৰথম দৰং ৰজা হিচাপে কাক পাতি দিছিল তেখেতে ধৰ্মনাৰায়ণ বুলি আমি কওঁ ওকে তেখেত আছিল ফাৰ্স্ট বা আমি বলি নাৰায়ণ বুলি কওঁ ওকে তেখেতক ধৰ্মনাৰায়ণৰ মানে উপাধিটো দিছিলে সো বলি নাৰায়ণক প্ৰথম দৰং ৰজা হিচাপে পাতিছিল আৰু সেই তেখেতৰ পৰাই দৰং ৰাজ্যখনৰ আৰম্ভণি হৈছিল that is the history of দৰং ৰাজ্য সো বিগত দিনত সেই দৰং ৰাজ্যৰ বেলেগ ৰজা আহিলে ন পাৱাৰল ওকে বিগত দিনত সেই কেখন দৰং ৰাজ্যৰ বেলেগ ৰজা হ'ব নাই সো that is the history of দৰং ৰাজ্য আৰু আমি যদি Kuch ৰাজ্যৰ কথা ক'বলৈ যাওঁ মই তোমালোকক কৈছোৱে যে Kuch ৰাজ্যৰ কি অৱদান কি কথা তোমালোকেও নিশ্চয় জানা এইবিলাক আমাৰ জন্য ফাউন্ডেশন ব্যাচ এইবিলাক ক্লাছত মই অন্তত দুটা তিনটা ক্লাছ কেৱল মাত্ৰ কুচসকলৰ বিষয়ে পঢ়াও কাৰণ তেখেতসকলৰ বিষয়ে জানিবলগীয়া কথা ঢেৰ আছে ওকে যোনবিলাক আমাৰ আসাম হিষ্ট্ৰী ক্লাছ হয় সো হেবিলাক ক্লাছ মই লওঁ CSAP IAS Academy সো তেতিয়া আমি ডিটেইল বিতংভাৱে পঢ়াও যে তেওঁলোকৰ কন্ট্ৰিবিউশন কি কালচাৰেল কন্ট্ৰিবিউশন কি কাৰণ কুচসকলৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ লগতো এটা বিশেষ সম্পৰ্ক আছে বা একশৰণ নাম ধৰ্মৰ লগত ৰজা নৰনাৰায়ণৰ সেই গোটেইখিনি বস্তু আমি কভাৰ কৰো ৰজা নৰনাৰায়ণৰ আমাৰ কামাখ্যা মন্দিৰৰ লগত এটা বিশেষ সম্পৰ্ক আছে নীলাচল স্কুল অফ আৰ্কিটেকচাৰ কি গোটেইখিনি বস্তু আহি পৰে সো যি কি নহওক আৰু আমি জানোৱে যে তেখেতৰ ভাতৃৰ নামে আছিল নৰনাৰায়ণ ৰজাৰ ভাতৃৰ নামে আছিল চিলাৰায় ওকে মহাপ্ৰতাপী চিলাৰায় আৰু তেখেতৰ নেতৃত্বতে তোমাৰ নৰনাৰায়ণে গুটে এটা সময় এনেকুৱা আহিছিল যে Kuch ৰাজ্য গুটে সম্পূৰ্ণ উত্তৰ পূৰ্বাঞ্চলৰ গুটে কমপ্লিট উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ শক্তিশালী ৰাজ্য হৈ পৰিছে কালচাৰেল লেগেসি ওকে Kuch ৰাজ্য জড়িত হৈ আছে কামাখ্যা মন্দিৰৰ লগত হয়গ্ৰীব মাধৱ মন্দিৰৰ লগত স্ট্ৰেটেজিক ইনফ্ৰাষ্ট্ৰাকচাৰ ইনফ্যাক্ট ওকে Kuch ৰাজ্যৰ সময়ত তেওঁলোকে এটা বিৰাট দীঘলীয়া ৰাস্তা বনাইছিল গুহাই কমল আলি একেবাৰে Kuch বিহাৰৰ পৰা লৈ একেবাৰে নাৰায়ণপুৰলৈকে আহিছিল নাৰায়ণপুৰ আছে লখিমপুৰ হয়নে নহয় নাৰায়ণপুৰ আজিৰ তাৰিখত লখিমপুৰ ডিস্ট্ৰিক্টৰ পাৰ্ট আবা Kuch বিহাৰ আছে ওয়েস্ট বেংগলত সো Kuch বিহাৰৰ পৰা আৰম্ভ কৰি একেবাৰে নাৰায়ণপুৰলৈকে তেওঁলোকে এটা ৰাস্তা বনাইছিল গুহাই কমল আলি ৰাস্তাটোৰ নাম সো এইবিলাক তেওঁলোকৰ অৱদান ওকে সো লেটস টেক MCQ with reference to the recent financial and heritage related announcements concerning the Kuch dynasty in Assam ইয়াত মই Kuch dynasty বুলি কিয় লিখাইছো বা কিয় লিখিছো কাৰণ দৰং ৰাজ্য is a part of Kuch dynasty মনত থবা Kuch বংশৰ পৰাই বা Kuch ৰাজ্যৰ পৰাই
ব্ৰেকআপ হয় দৰং ৰাজ্যৰ মানে সৃষ্টি হৈছে ওকে মানে ইট ইজ কানেক্টেড কোচ ৰাজ্য আগতে আহিব তাৰ পিছত দৰং ৰাজ্য আহিব আৰু অকল দৰং ৰাজ্য নহয় ঠিক তেনেকে বেলতলাও ওকে ঠিক তেনেকে বেলতলা ৰাজ্যও তোমাৰ কোচ ৰাজ্যই মানে কোচ ৰাজ্যৰে পাৰ্ট হয় বেলতলা ৰাজ্য বেলতলাও এতিয়া যে গুৱাহাটী চহৰৰ মাজমজিয়াত যে আছে বেলতলা এখন ৰাজ্য আছিল আগতে সৰু ৰাজ্য এখন আছিল আৰু সেই ৰাজ্যখনৰ ৰজাজনো এজন কোচ আছিল আৰু সেই ৰজাজনৰ বংশ বা সেই ৰজাজনৰ বংশধৰ এতিয়াও আছে বেলতলাত ওকে তোমালোকে নিশ্চয় দেখিছা ৰাণী বাগান নামৰ চাবাচোন এটা বিবাহ ভৱন আছে বেলতলা মেইন চেণ্টাৰ ৰাণী বাগান যদি তোমালোকে সোমাই যোৱা কেতিয়াবা পাৰমিশ্যন লৈ যদি সোমাই যোৱা ভিতৰলৈ গ'লে তাত এটা ঘৰ পাবা সেই ঘৰটো কাৰ হয় সেই ঘৰটো তোমাৰ সেই যোনটো ৰাজ পৰিয়ালে এসময়ত বেলতলাত ৰাজত্ব কৰিছিল সেই ৰাজ পৰিয়ালৰ এজন সদস্যৰ ঘৰ So anyway, a 50 crore grant has been announced for the preservation and restoration of the heritage of the Darrang kings belonging to the Koch dynasty. Yes, right? This statement is right. 50 crore grant dise amar Assam sarkare. Mahabir Silarai was the founder of the Koch dynasty and is known for reconstructing major temples such as Kamakhya and Hoygreb Madhav Mandir. Hajut ase amar. This statement is wrong. This statement is wrong on several counts. Karon Mahabir Silarai Pratham Kotha was not the founder of the Koch dynasty. Okay, Koch dynasty ba Koch dynasty founder boli kole ami নাম লব লাগিব বিশ্ব সিংহৰ তেওঁলোকৰ ডেটাকৰ নাম লব লাগিব বিশ্ব সিংহৰ নাম লব লাগিব আৰু দ্বিতীয় কথাটো হল কামাখ্যাৰ হৈগ্ৰীব মাধৱ মন্দিৰ ওকে হৈগ্ৰীব মাধৱ মন্দিৰ তাৰ পাছৰ এজন ৰজাই বনোৱা হয় আৰু তেখেতৰ নাম আছিল ৰঘুদেৱ ওকে ৰঘুদেৱ কোন আছিল ৰঘুদেৱ was the son of Silarai ৰঘুদেৱে বনোৱাইছিল মানে not freshly বনোৱাইছিল ওকে কোৱা হৈছে হৈগ্ৰীব মাধৱ মন্দিৰটো তাৰ আগৰে পৰাই আছিল ওকে পাল বংশৰ টাইমত বনোৱা হৈছিল কিন্তু পুনৰবাৰ বনোৱা হৈছিল ঠিক তেনেকে তোমাৰ নৰনাৰায়ণে কামাখ্যা মন্দিৰটো বনোৱাইছিল freshly বনোৱা নাই পুনৰবাৰ কাৰণ কামাখ্যা মন্দিৰটো ইতিহাস তাতকে বহুত বেছি পুৰণা ওকে তাৰ পিছত the Guhai Kamalali road is historically so আমি কি গম পালো যে statement 2 is wrong statement 3 The Guhai Kamalali road is historically associated with the administrative and military strategy of the Koch rulers. This statement is also correct. This statement is also correct. So statement number 1 and statement number 3. These two statements are correct. No problem with these two statements. But we have a problem with statement number 2. Statement number 2 to Akhuddha. So, jodi mane dhora Khuddha uttor to ki hobo 1 and 3. Or 1 and 3 ase tomar option number D. So D is the right answer 1 and 3 karon 2 to bhul 1 and 3 okay so ekhinite ajire session to hek hol kinu hek hor age age moi tumalok janai thau je amar smart books bilakor kotha sake tumaloke khuni sai aru jodi khuna nai amar smart books bilak bahut beshi famous hoy a lot of people a lot of students all across Assam have purchased these smart books and they have greatly benefited from these smart books okay বহুত লাভান্বিত হৈছে সো তোমালোকো হোৱা লাভান্বিত তোমালোকো বেনিফিট পোৱা আমাৰ 17 খন স্মাৰ্ট বুক আছে প্ৰিলিমছৰ বাবে 10 খন আছে আৰু মেইনছৰ বাবে আছে 7 খন ওকে অসমীয়াটো পাবা স্মাৰ্ট বুকছ বিলাক ইংলিছতো পাবা তোমালোকে 6002206217 ত আজিয়ে ফোন কৰা গুটেখিনি ডিটেইলছ তোমালোকক কৈ দিবা আৰু এইবিলাক আমাৰ সব ইংলিছত থকা স্মাৰ্ট বুকছ সো টোটাল 17 sets of smart books 10 smart books for prelims and 7 smart books for mains So ekhinite ajir class to hamorni maru thank you so much moi ako tumalok next week log pam tetia loke take care okay jai hind jai bharat jai Assam